উচ্চতম ন্যায়ালয়ত মুখ ঠেকেচা নুপুৰ শৰ্মাৰ। নুপুৰ শৰ্মাক উচ্চতম ন্যায়ালয়ৰ ভৰ্ৎসনা। গোচৰ একত্ৰীকৰণৰ বাবে উচ্চ ন্যায়ালয়লৈ যোৱাৰ নিৰ্দেশ। দেশৰ সাম্প্ৰতিক পৰিস্থিতিৰ বাবে নুপুৰ শৰ্মাক জগৰীয়া সজালে উচ্চতম ন্যায়ালয়ে। দেশবাসীৰ ওচৰত ক্ষমা খোজাৰো আহ্বান জনালে নুপুৰ শৰ্মাক। দেশৰ সৰ্বোচ্চ ন্যায়ালয়ৰ কাষ চাপি বাৰুকৈয়ে এহিকনি লাভ কৰিলে নুপুৰ শৰ্মাই। হজৰত মহম্মদ সম্পৰ্কত অনাকাংক্ষিত মন্তব্য কৰাৰ বাবে ন্যায়াধীশ সূৰ্যকান্ত আৰু জে বি পাৰ্ডিৱালাৰে গঠিত ভেকেশ্যন বেঞ্চে নুপুৰ শৰ্মাক ভৰ্ৎসনা কৰে। নুপুৰ শৰ্মাৰ লাগবান নোহোৱা আৰু দায়বদ্ধতাবিহীন মন্তব্যৰ ফলত উদয়পুৰৰ হত্যাকাণ্ড সংঘটিত হোৱা বুলিও উচ্চতম ন্যায়ালয়ে উল্লেখ কৰে। ন্যায়ালয়ে লগতে কয়, নুপুৰ শৰ্মাই দেশবাসীৰ ওচৰত ক্ষমা খোজক। নুপুৰ শৰ্মাই মন্তব্য উঠাই লোৱাত পলম কৰিলে, মন্তব্য উঠাই ল'লেও চৰ্ত আৰোপ কৰিলে। এনেদৰেই উচ্চতম ন্যায়ালয় সৰব হৈ পৰে নুপুৰ শৰ্মাৰ বিৰুদ্ধে। নুপুৰ শৰ্মাৰ বিৰুদ্ধে দেশজুৰি ৰুজু হোৱা গোচৰে পৰৱৰ্তী সময়ত কি ৰূপ ধাৰণ কৰে সেয়া হ'ব লক্ষণীয়। নেশ্যনেল ডেস্ক, দ্য নিউজ প্লাছ।